এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বাণিজ্যিক মটৰ। বাণিজ্যিক মটৰ মানে কি? তোমালোকৰ প্ৰায় সকলোৰে ঘৰত মটৰ আছে, পানী উঠাবলৈ যিটো ব্যৱহাৰ কৰে, এইটোৱেই ধৰি লওক বাণিজ্যিক মটৰ। এই মটৰ বিভিন্ন কামতো ব্যৱহাৰ কৰে। গতিকে বাণিজ্যিক মটৰত কি কৰে? স্থায়ী চুম্বকৰ সলনি বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰা হয়। বাণিজ্যিক মটৰে যাতে কাৰ্যটো বেছিকৈ কৰিব পাৰে তাৰ বাবে বাণিজ্যিক মটৰত কি কৰে? স্থায়ী চুম্বকৰ সলনি বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰে। প্ৰবাহযুক্ত কুণ্ডলীত, কুণ্ডলীত পৰিৱেশী তাঁৰৰ বহুসংখ্যক পাক দিয়া হয়। এই কুণ্ডলীটো যে সজোৱা হয়, যিটো আমি চলানত পাইছিলোঁ, এই তাত কি কৰে? পাকৰ সংখ্যাটো যিমানে বেছি হয়, হয়নে নহয়? কুণ্ডলীত পাকৰ সংখ্যাৰ লগত তাৰ চুম্বকত্বটো কি হৈ যায়? বাঢ়ি যায়, হয়নে নহয়? গতিকে পাকৰ সংখ্যাটো বেছি দিয়া হয় যাতে ই বেছিকৈ কাৰ্য কৰিব পাৰে। তাৰপিছত এই কুণ্ডলীটোক কেনেকৈ সাজে? কোমল লোৰ মজ্জা এটাত কুণ্ডলীটো পকাই ৰখা হয়। কোমল লোৰ মজ্জাত এই কুণ্ডলীটো পকাই ৰখা হয়। কিয় পকাই ৰখা হয়? কোমল লোৰ মজ্জা আৰু কুণ্ডলীত দুয়োটাক একেলগে আৰ্মেচাৰ বুলি কোৱা হয়। কোমল লোৰ মজ্জা আৰু কুণ্ডলী দুয়োটাক একেলগে আৰ্মেচাৰ বুলি কোৱা হয়, আৰু ই বৈদ্যুতিক মটৰৰ ক্ষমতা বঢ়ায়। এতিয়া এইখিনি কথাৰ লগত জড়িত কেইবাটাও প্ৰশ্ন উত্তৰ হয়, যিবিলাক আগৰ মেট্ৰিক ফাইনেলত আহি গৈছে, ACSC এক্সামত আহি গৈছে। সেইখিনি আগবঢ়াই আছোঁ, তাৰ লগতে এই প্ৰশ্নাৱলীৰ প্ৰশ্ন উত্তৰ তিনিটা তোমালোকলৈ আগবঢ়াই আছোঁ। প্ৰশ্নটো হ'ল, আৰ্মেচাৰ কি, ইয়াৰ কাৰ্য কি? কোমল লোৰ মজ্জা আৰু কুণ্ডলী দুয়োটাক একেলগে আৰ্মেচাৰ বোলে। কোমল লোৰ মজ্জাৰ ওপৰত যেতিয়া কুণ্ডলী পকোৱা হয় তেতিয়া তাক আৰ্মেচাৰ বুলি কোৱা হয়। ইয়াৰ কাৰ্য কি? ই বৈদ্যুতিক মটৰৰ ক্ষমতা বঢ়ায়। বৈদ্যুতিক মটৰ এটাৰ ক্ষমতাটো বৃদ্ধি কৰে এই আৰ্মেচাৰে। বাণিজ্যিক মটৰত কি চুম্বক ব্যৱহাৰ কৰা হয়? বাণিজ্যিক মটৰত স্থায়ী চুম্বকৰ সলনি বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰে। বাণিজ্যিক মটৰত বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰা হয়। চুম্বটোকা লিখা বাণিজ্যিক মটৰ অথবা বাণিজ্যিক মটৰৰ বৈশিষ্ট্য লিখা। বাণিজ্যিক মটৰত স্থায়ী চুম্বকৰ সলনি বিদ্যুৎ চুম্বক ব্যৱহাৰ কৰা হয়। ইয়াৰ কুণ্ডলীত পৰিৱেশী তাঁৰৰ বহুসংখ্যক পাক দিয়া হয়, পাকৰ সংখ্যাটো বেছি দিয়া হয়। তিনি, কোমল লোৰ মজ্জাত কুণ্ডলীটো পকাই ৰখা হয়। কোমল লোৰ মজ্জাত কুণ্ডলীটো পকাই ৰখা হয়। কিয় পকাই ৰখা হয়? কাৰণ কোমল লোৰ মজ্জাত যেতিয়া কুণ্ডলীটো পকোৱা পকাই ৰখা হ'ব তেতিয়া ই বৈদ্যুতিক মটৰৰ ক্ষমতা বৃদ্ধি কৰিব। সেয়ে কোমল লোৰ মজ্জাত কুণ্ডলীটো পকাই ৰখা হয়। প্ৰশ্নাৱলী 233 পৃষ্ঠা। ফ্লেমিঙৰ বাওহতীয়া নিয়মটো লিখা। ফ্লেমিঙৰ বাওহতীয়া নিয়মটো লিখিব দিছে। বাওহাতৰ তৰ্জনী আঙুলি, মধ্যমা আঙুলি আৰু বুঢ়া আঙুলি পৰস্পৰ লম্ব দেহত মেলি দিলে এই তৰ্জনী আঙুলিয়ে কি কৰিব? চুম্বকক্ষেত্ৰৰ দিশ, মধ্যমা আঙুলিয়ে প্ৰবাহৰ দিশ সূচালে এই পৰিবাহীডালৰ গতিৰ দিশ বুঢ়া আঙুলিয়ে নিৰ্দেশ কৰিব। এইটোৱেই ফ্লেমিঙৰ বাওহতীয়া নীতি। বাওহাতৰ তৰ্জনী, মধ্যমা আৰু বুঢ়া আঙুলি পৰস্পৰ লম্ব দেহত মেলি দিলে তৰ্জনী আঙুলিয়ে চুম্বকক্ষেত্ৰৰ দিশ, মধ্যমা আঙুলিয়ে পৰিবাহীত প্ৰবাহৰ দিশ সূচালে বুঢ়া আঙুলিয়ে পৰিবাহীৰ গতিৰ দিশ অৰ্থাৎ পৰিবাহীত প্ৰযুক্ত বলৰ দিশ সূচাব। তাৰপিছৰ প্ৰশ্নটো হ'ল, বৈদ্যুতিক মটৰৰ মূল নীতি লিখা। চুম্বকক্ষেত্ৰত ৰখা প্ৰবাহচালিত পৰিবাহীত বলে ক্ৰিয়া কৰে। এই বলৰ দিশ ফ্লেমিঙৰ বাওহতীয়া নীতিয়ে দিয়ে। ইয়াৰ আধাৰতে বৈদ্যুতিক মটৰ সজা হয়। এইখিনি হৈছে বৈদ্যুতিক মটৰৰ মূল নীতি। বৈদ্যুতিক মটৰত ফলা আঙুঠিৰ ভূমিকা কি? বৈদ্যুতিক মটৰত ফলা আঙুঠিয়ে দিশ পৰিৱৰ্তকৰ কাম কৰে। কি দিশ দিশ পৰিৱৰ্তন কৰে? প্ৰবাহৰ দিশ পৰিৱৰ্তনৰ কাম কৰে। প্ৰতি আধা পাক ঘূৰ্ণনৰ লগে লগে কুণ্ডলীত প্ৰবাহৰ দিশ সলনি কৰি অক্ষদণ্ড সাপেক্ষে কুণ্ডলীটো একে দিশত অবিৰত ঘূৰ্ণনত সহায় কৰে। এই কথাখিনি যদি বুজা নাই, ইয়াৰ আগৰ ভিডিঅ'টো তোমালোকে চাই ল'বা, নিশ্চয় তোমালোকৰ এইটো মোৰ 12 নম্বৰ ভিডিঅ' যিটো হ'ব, 12 নম্বৰ ভিডিঅ'টো তোমালোকে চালে, 12-13 এই ভিডিঅ' দুটা চালে তোমালোকৰ এই আটাইখিনি কথা তাত মই ভালদৰে বুজাই দিছোঁ, তোমালোকৰো স্পষ্টকৈ বুজি পোৱা হৈ যাব।